শিবলিংগ মানুহৰ ঘৰত বা মন্দিৰত কিয় ৰাখিবলৈ নাপায়? যদি পানী পৰা ব্যৱস্থা নাথাকে তেতিয়া বলে শিৱ অকণমান ক্ৰোধম্বিত হৈ যায়। নমস্কাৰ, স্বাগতম জানাইছো আপোনালোক সকলোকে মোৰ অন্য এটি মিনি ব্লগ, চৰি মোৰ মিনি ব্লগ কোৱা যায়, কাৰণ মানে ফেচবুকত মিনি ব্লগ চিঞৰি থাকোঁতে মই ইউটিউবৰ কথা পাহৰিয়ে যায়, সেইকাৰণে ইউটিউবতো মোৰ মিনি ব্লগ আহি যায়। সেইদিনাখন কোনোবা এজনে দিছিলে যে এইটো মিনি ব্লগ হ'ল নে নহয় পাহৰি যায়, একচুৱেলি অভ্যাসতে কোৱা যায়। যিয়ে নহওক, আজি এটা মানে কুৱেশ্যনৰ এনচাৰ আপোনালোকক দিম, মানে মই কুৱেশ্যনটো একচুৱেলি ফেচবুকত এৰি দিছিলোঁ আৰু সেইটোত এনচাৰ পালোঁ, সেইকাৰণে মই ভাবিলোঁ এইখিনি কথা আপোনালোকক জনাই দিওঁ, আপোনালোকৰ বহুতৰে লাভ হ'ব পাৰে এই ভিডিঅ'টোৰ জৰিয়তে, গতিকে আপোনালোকক জনাই দিওঁ। কথাটো আছিল যে হেৰি, শিৱলিংগ মানুহৰ ঘৰত বা মন্দিৰত কিয় ৰাখিবলৈ নাপায়, এইটো কুৱেশ্যন মানে মই ঘৰলৈকে শিৱলিংগ এটা আনিছিলোঁ এয়া অম্বুবাচী মেলাৰ পৰা, তাৰ পৰা মানে বহুতে মানে মোৰ ঘৰত মা আৰু বায়ে ক'লে কি এইটো বহুত বেয়া কথা, ঘৰত ৰাখিব নালাগে, মন্দিৰতো থ'ব নালাগে, গতিকে আমাৰ ওচৰত মন্দিৰ এটা আছে শিৱ মন্দিৰ ৰাজহুৱা টাইপৰ আৰু, গতিকে চবে আহি পূজা কৰে তাতে থৈ দিয়া, তাতে পূজা কৰিলে আৰু, সেনেকৈ কৈছে। তাত মই যাই কিনে তাতে মন্দিৰটো থলোঁ, যদিও মূৰ্তিটো থোৱাৰ পিছতো মই মানে সেইটো ভিডিঅ' বনাই কিনে ফেচবুকত দিছিলোঁ যে এইটো বস্তু কিয় নাপায়, একচুৱেলি কিবা তাতে কাৰণ ৰিজন এটা থাকিব। তাৰপিছত যেতিয়া মই ক'লোঁ কথাটো, কওঁতে তাৰমানে ফেচবুকত দিছিলোঁ, একচুৱেলি ফেচবুকত দিওঁতে বহুজনে এনচাৰ দিছে, বহুজনে, তাৰ ভিতৰত মানে দুই চাৰিটা এনচাৰটো মোৰ খুব মানে ভাল লাগিল, যে মোৰ মনে ধৰিছে যে এইটো হ'ব পাৰে, এইটো এটা কাৰণ হ'ব পাৰে। তাৰ ভিতৰত আছিল ভগৱান শিৱ দয়াশীল ভক্তৰ বাবে সকলো কৰিব পাৰে যদিও তেখেতৰ ক্ৰোধ সকলোৰে পৰিচিত, ভগৱান শিৱৰ লিংগ ঘৰত স্থাপন কৰিলে বহুত নীতি নিয়ম মানি চলিব লাগে, উপযুক্ত স্থান, উপযুক্ত দিশ আৰু সঠিক সময়ত পূজা কৰিব নোৱাৰিলে ঘৰখনৰ ক্ষতি হ'ব পাৰে, গতিকে এইটো কাৰণ মোৰ সঁচাকৈ মানে মনে ধৰিছে যে এইটো কাৰণ হ'ব পাৰে, এনেকুৱা ধৰণৰ মানে তিনি চাৰিজনে মানে এনেকুৱাকৈ লিখি দিছে। আৰু মই তাৰপিছত ইউটিউবত চাৰ্চ কৰিলোঁ যে সঁচাই নে কি এইবিলাক কথা, তাৰপিছত ইউটিউবত চাওঁতে মানে দিছে আৰু যে ভগৱান শিৱৰ লিংগটো যদি আমি শিৱলিংগটো যদি আমি ঘৰত বা মন্দিৰত স্থাপন কৰোঁ তেতিয়াহ'লে বহুত নীতি নিয়ম মানি চলিব লাগে, মানে একদম জিৰ'ৰ পৰা 10%লৈকে মানে একদম গোটেইখিনি আমি নীতি নিয়ম অৱলম্বন কৰিব লাগিব। ফাৰ্ষ্ট কথাটো হৈছে আপোনালোকে যদি শিৱলিংগটো ঘৰত স্থাপন কৰে তেতিয়াহ'লে তাত এনি টাইম পানী পৰা ব্যৱস্থা এটা থাকিব লাগিব, যদি পানী পৰা ব্যৱস্থাটো নাথাকে তেতিয়া বোলে শিৱ অকণমান ক্ৰোধম্বিত হৈ যায় আৰু হৈ যায় কিনে ঘৰখনৰ মানে অশান্তি হয়, ঘৰখনত বহুতো ক্ষতিসোণ হয় আৰু, সেইটো এটা ফাৰ্ষ্ট কাৰণ। তাৰপিছত ছেকেণ্ড, আৰু মানে আমাৰ ঘৰত যিহেতু মানে এবাৰ পূজা কৰা যায় গতিকে সেই পানীটো এনি টাইম পৰি নাথাকে বা গাখীৰটো ঢালা নাযায়, গতিকে ৰাজহুৱা স্থানত হ'লে মানুহ আহি থাকে, ভক্তগণ আহি থাকে, আহি আহি মানে পানী ঢালা যায় বা সেইটো পৰি থাকে, গতিকে সেইটো অ'কে, কিন্তু ঘৰত সেইটো নিয়ম যদি মানি চলিব পাৰে, আপোনালোকে ৰাখিব পাৰে তেতিয়াহ'লে লাভ আছে, যদি নোৱাৰে তেতিয়াহ'লে শিৱলিংগ ঘৰত নথ'ব। তাৰপিছত ছেকেণ্ড নম্বৰটো আছিল যে শিৱলিংগটো স্থাপন কৰোঁতে উত্তৰ মুৱাকৈ মুখখন থ'ব লাগে, যদি নথয় তাতো মানে বিৰাট ডাঙৰ এটা প্ৰব্লেম আহি পৰে। তাৰপিছত আৰু এনেকুৱা বহুত কিবা কিবি আছে, আমাৰ মাইকী যিহেতু বিশেষকৈ আমাৰ মাইকী বা মহিলা মানুহখিনিহে মানে পূজা চূজা কৰিবলৈ যায় শিৱ বা ঘৰখনৰ মন্দিৰ চন্দিৰ চোৱা চিতা কৰে, গতিকে মহিলাৰ ক্ষেত্ৰতো মানে অসুবিধাই হওক, মেন্সৰ কথা কৈছোঁ, সেই ক্ষেত্ৰত আৰু বহুখিনি নীতি নিয়ম পালন কৰিব লাগে, সেই ক্ষেত্ৰত যদি আপোনালোকে চাতো যাতে পৰে মানে সেই দিনকেইটাত, গতিকে সেই তেতিয়াও মানে বহুত মানে শিৱ একদম মানে সেই, আৰু যদি শিৱ বা যদি মানে একদম মানে অসন্তুষ্ট হৈ যায় তেতিয়াহ'লে ঘৰখনৰ বহুত ক্ষতিসোণ হ'ব পাৰে, আৰু বিশেষকৈ মহিলাজনীৰ হয় বুলি কৈছে, ঘৰখনৰ মহিলাৰ মানে দেহৰ বেমাৰে হওক বা ক্ষয়ক্ষতি বহুত হয় তাৰমানে, সেইকাৰণে যদি কোনোবাই নিয়মখিনি মানি কিনে শিৱলিংগটো ঘৰত স্থাপন কৰিব পাৰিছে তেতিয়াহ'লে ভাল কথা, আৰু যদি ইয়াৰ এটাও নোৱাৰে তেতিয়াহ'লে আপোনালোকে শিৱলিংগটো ঘৰত নথ'ব বা থ'ব, মানে ক'লোচোন মানে বহুত বেমাৰে দেখা দিয়ে ঘৰখনক, মানে অশান্তি হয় ঘৰখন, ক্ষতিসোণ হয় ঘৰখনত, এনিটাইম কাজিয়া হাই কাজিয়া এইবিলাক হৈয়ে থাকে, গতিকে কাৰণ সেইটো বুলি মই জানিলোঁ, গতিকে আপোনালোকক জনালোঁ, কিমান পাৰ্চেণ্ট শুদ্ধ কিমান পাৰ্চেণ্ট নহয় সেইটো আপোনালোকে কমেণ্ট বক্সত কৰি দিব।